চৰাইদেউ জিলাৰ চুকাফা গাঁও পঞ্চায়তৰ 10 নম্বৰ ৱাৰ্ডত পথ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ। দুটা পথ নিৰ্মাণৰ বাবদ প্ৰায় 8 লাখ টকা আবণ্টন দিয়া হৈছিল। প্ৰায় দুবছৰ পূৰ্বে মুকলি কৰি দিয়া পুঁজিৰে পথ দুটাৰ নিৰ্মাণৰ প্ৰাথমিক কামখিনি সম্পূৰ্ণ কৰা হৈছিল। ইয়াৰ পিছত নিয়ম অনুসৰি পুনৰ 50% পুঁজি পঞ্চায়তৰ তৰফৰ পৰা মুকলি কৰি দিয়া হৈছিল যদিও সেই পুঁজিৰে যিমানখিনি কাম হ'ব লাগিছিল সেয়া সম্পূৰ্ণ নোহোৱাত অধিক পুঁজিৰ আবণ্টন বন্ধ কৰি দিয়া হয়। পথ দুটাৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে সম্পূৰ্ণ কৰাৰ দাবী জনাইছে ৰাইজে। এই বিষয়ে আমাক অধিক জনাব আমাৰ সাংবাদিক ৰফিক আহমেদে। গ্ৰামোন্নয়ন বিভাগত আচলতে কি ধৰণে দুৰ্নীতি সংঘটিত হৈছে আমি দেখুৱাম এটা আজি তেনেধৰণৰ এটা পথৰ অৱস্থা, যিটো পথৰ নামত প্ৰায় 4 লাখ টকা মুকলি কৰা হৈছে আৰু ইতিমধ্যে চৰকাৰে দিয়া এই পুঁজি কেনেধৰণে সৎ ব্যৱহাৰ হৈছিল আমি দেখুৱাইছোঁ। দুটা বছৰ সম্পূৰ্ণ হ'ল কিন্তু আজিলৈকে ৰাস্তাটো নিৰ্মাণ নকৰিলে। নিৰ্মাণ নকৰিলে মানে আমাৰ যিজন ৱাৰ্ড মেম্বাৰ আছে পংকজ দাস বুলি কয় আৰু মথুৰাপুৰৰ ৱাৰ্ড মেম্বাৰ আছিলে বিনোদ নায়ক, তেওঁলোকে মানে মোৰ পৰা হেনভাৰ লৈছিলে ৰাস্তাটো আমি ঠিক কৰি দিম বুলি। সেয়েহে তেওঁলোকে আজিলৈকে ৰাস্তাখন আমাৰ ক্লিয়াৰ কৰি দিয়া। কিমান টকা উলিয়াই নিলে ইয়াৰ পৰা? প্ৰায় দুটা ৰাস্তা মিলাই 7,000 মান টকা, 7 লাখ টকা উলিয়াই নিছে। 7 লাখ টকা হয়। আৰু এতিয়া কিমান দিন হ'ল এইটো উলিয়াই নিয়া? 2 বছৰে হৈছে। দুবছৰ একো হেৰি কৰা নাই এয়া ফেঞ্চিঙাল দিছে, মেটলিং কৰিছে, বালি চালিবিলাক পেলাই মেলি সমান কৰি থৈছে আৰু এতিয়ালৈকে ইটা লগা নাই। হয়, দেখা গৈছে যে এনেধৰণে প্ৰায় 8 লাখ টকা, একচুৱেলি 8 লাখ টকাৰ যি ধন ইতিমধ্যে উলিয়াই নিয়া হৈছে। ইয়াত আৰু এগৰাকী ব্যক্তি আছে, আমি তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব আপোনালোকৰ পথটো দীৰ্ঘদিন ধৰি দাবী জনাই আছিলে যে বোকা হৈ আছে, এই পথটো চৰকাৰে পইচা দিছে বনাবৰ কাৰণে কিন্তু আজিলৈকে পথটোত আজিলৈকে ব্লক এটা লগোৱা নহ'ল, কি ক'ব? এতিয়ালৈকে তো আমি তো এই ৰাস্তাখন যে এতিয়ালৈকে হোৱাই নাই, যেনে জে চি পি লগাই মানে অকল মালটো মিলাই দিছে, খালি গিটি চেনচন গিটি পেলাইছিলে আকৌ বালি পেলাই এই জে চি পি লগাই মানে মিলাই দিলে আৰু একো কৰাই নাই। এতিয়ালৈকে আমিতো কৈছোঁ যেতিয়া যাতে আমাৰ এই ৰাস্তাটো লাগে বুলি, ৰাস্তাটো হোৱাৰ পাছত এতিয়া চাওকচোন আপুনি 2 বছৰ দিন হৈ গ'ল, এতিয়া একো ধ্যানেই নিদিয়ে। আমি যেতিয়া কওঁ ছেক্ৰেটেৰীক কৈছোঁ, গতিকে আমি যে ক'ব লাগে ৰাস্তাটো এনেকৈ বনাব লাগে, অঁ বনাইছোঁ মেম্বাৰে বনাব, কালি পৰহি ব্লকিটা পৰিব, সদায় এনেকৈ কৈ থাকে। আৰু ঘৰৰ ওচৰৰ মানুহে লৈছে যাতে আমি ভাল হ'ব বুলি ৰাস্তাটো দিছোঁ ন, এতিয়ালৈকে তেওঁ ধান্দা নিদিয়ে। এইটো 10 নম্বৰ ৱাৰ্ডৰ হয় হয়, কি নাম এইটো আপোনাৰ? পংকজ দাস। পংকজ দাস কি কয়, তেওঁ এতিয়ালৈকে বনোৱা নাই যে? এতিয়া বনোৱা নাই আৰু সি কয় যে বোলে ছেক্ৰেটেৰী আছে আমাৰ অশোক ঠাকুৰ, ইয়াত ছেক্ৰেটেৰী পাইছে এইটো কামৰ কাৰণে, আৰু অশোক ঠাকুৰৰ ঘৰ ইয়াতে, যাতে আমি তাৰ পৰা আহিলে আহি পেলাই ইয়াত আমি ভাবিলোঁ যে যাতে সেই ল'ৰাটো আমাৰ গাঁৱৰ ভাল কাম কৰিব বুলি, তাকে দিয়া হৈছে, ৰাইজে চবে ছাপোৰ্ট কৰিছে, এতিয়ালৈকে একো ধ্যানেই নিদিয়ে। আজি কৈ থাক, কিমান দিনৰ পৰা কৈ আছো, আজি 2 বছৰ দিন ধমালি নেকি চাওকচোন। আৰু এতিয়া চব মেটেল নাইকিয়া হ'ল, ইয়াত একো মেটেল নাইকিয়া হ'ল, মেটেল যিবিলাক আছিলে চব উঠি চব নলাত গ'লেই। এয়া আছিলে স্থানীয় ৰাইজৰ প্ৰতিক্ৰিয়া। আমি এগৰাকী ইয়াৰে পঞ্চায়তৰ প্ৰতিনিধি আছিল, তেওঁৰ পৰাও আমি জানিব বিচাৰিম, যিহেতু আপোনালোকৰ পঞ্চায়তৰ পৰা ইতিমধ্যে ধন উলিয়াই নিছে, তাৰ পাছতো কিন্তু 2 বছৰ হৈ গ'ল, আজিলৈকে কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে, কি কওঁ? হয়, আমি এতিয়া ইতিমধ্যে আমাৰ চুকাফা গাঁও পঞ্চায়তৰ কেইবাটাও 10টা ৱাৰ্ড আছে, 10টা ৱাৰ্ডৰ প্ৰায়কেইটা ৱাৰ্ডত আমাৰ চতুৰ্থ বিত্ত আয়োগৰ অধীনৰ কামখিনি সম্পূৰ্ণ হৈছে, প্লাছ পঞ্চদশ বিত্ত আয়োগৰ অধীনৰ কামৰ অধীনত আমাৰ এই নিমন্তগড় বাগিচাৰ মানে আমাৰ 10 নম্বৰ ৱাৰ্ডৰ জিটলি লাইন বুলি এটা পথ আছিলে পেভাৰ ব্লক, আৰু লগতে আমাৰ আৰু এটা 7 নম্বৰ লাইন পেভাৰ ব্লক আছিলে, গতিকে এই দুটা পথো নাই হোৱা আৰু আৰু কিছুমান কাম আজিৰ তাৰিখত মানে অধনিৰ্মিত হৈ আছে। গতিকে মই অতিকৈ মানে দুখিত যে আমি ইমানবাৰ বাৰম্বাৰ তেওঁলোকৰ ৰিটেন আমি লিখিতভাৱে লৈছোঁ যে আমি অতি সোনকালে এইখিনি ৰাস্তা বা এইখিনি পথ আমি মুকলি কৰি বা আমি সম্পূৰ্ণ কৰি দিয়া প্ৰতিশ্ৰুতি দিছিলে। কাম সম্পূৰ্ণ নোহোৱাকৈ ধন কিয় লৈ গ'ল আপুনি? তেওঁলোকে আমাক এষ্টিমেট মতে বা বিল ভাউচাৰ মতে তেওঁলোকে যিখিনি আমাক ছাবমিট কৰিছিলে, তেওঁলোকে কৈছিলে যে আমি আমাৰ বিল ভাউচাৰ আমি এখানে ৰেডি কৰি থৈছোঁ, আমাক ইতিমধ্যে আপুনি এইখিনি ধন মোকলাই দিলে আমি ৰাস্তাখিনি মুকলি কৰি দিব পাৰিম বুলি ক'লে। গতিকে তেওঁলোকৰ প্ৰতিশ্ৰুতি আমি লিখিতভাৱে লৈ পিনে সেই আমাৰ যিসকল পঞ্চায়তৰ সচিব আছিলে, সচিবক মই আদেশ নিৰ্দেশ অনুসৰি তেখেতক কৈছিলোঁ যে তেওঁলোকে ৰাস্তাটো যাতে ইতিমধ্যে সম্পূৰ্ণ কৰি দিব লাগে, তাৰ বাবে এটা ৰিটাৰ্ণ লৈ লওক, তাৰপিছতে ধন মোকলাই দিবলৈ মই আমাৰ সচিবক জাভেদ শ্বাহক মই নিৰ্দেশ দিছিলোঁ আৰু তেওঁলোকক ৰিটাৰ্ণ ল'বলৈ দিছিলোঁ। সেই সভাপতি মই সভাপতিৰ দায়িত্বত থকা অৱস্থাত মই তেখেতৰ সচিবক নিৰ্দেশ দিছিলোঁ যে এনেকৈ ধন মোকলাই নিদিব যেতিয়ালৈকে তেওঁলোকে কাম কৰি থকা অৱস্থাত আৰু
তেওঁলোকে রিটার্ন যিহেতু লিখিতভাৱে দিব তাৰপিছতে তেওঁ ধন মোকলাই দিব গতি হসিবে এখন নোট শ্বীট বনাই মোক দিয়াৰ পিছত মই এপ্রুভ মানে লিখিত দিছিলোঁ যে ধনটো দিব কিন্তু তেওঁ আগতীয়াকে বিল ভাউচার লৈ পিনে আমাৰ যিসকল অভিযন্তা থাকিব আমাৰ জুনিয়ৰ এই যিজন থাকিব আৰ্কিটেক্ট ইঞ্জিনিয়াৰৰ সৈতে কথা পাতি তেওঁলোকে এইটো ধন মোকলাই দিবলৈ দিছিলোঁ যেও নাই চোৱা কিন্তু পৰৱৰ্তী কালত আমাৰ পঞ্চায়তৰ ৰফিক আহমেদ আপোনাক ধন্যবাদ জনাইছোঁ।